পাঁচটা নে ছটা ফ্লেভাৰ আছে গ্ৰীণ টি গ্ৰীণ টি খোৱা কৰিছোঁ পিনে মিনি ব্ৰাঞ্চ মিনি ব্ৰাঞ্চ এনিৱে মই তাক মিনি ব্ৰাঞ্চ নাম দি দিছোঁ আৰু ফটো ইউজ কৰি পেলাই মানে কথা পাতি আছে তো এইটো মানে মই কোনো লগৰ নহয় মানে আৰু কথা নহয় খং উঠি যায় এইবিলাক কাৰণত কাৰণ এপিনে আছে খীৰ এপিনে আছে পুৰি আমাজনৰ পৰা আনা আমাজনৰ আমাৰ ক'ৰ পৰা আনিছা আমাজনৰ পৰা আৰু আমাৰ এপিনে ভাই নতুন কি ষ্টাইল মিথুন মিথুন দা মই যাব এইটো খীৰটো বাৰু মেছৰে হয় আৰু পৰিৱেশটো পৰিৱেশটো এনেকুৱা পুৰিটো আমাজন পুৰিটো ক'ৰ পৰা আনিলি সকলোকে মোৰ ইউটিউব চেনেললৈ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছো তো আজি এনে আৰু ইয়াতে মজা লৈ আছো মজা মানে ডিউটিৰ পৰা এক ঘণ্টা ৰেষ্ট দিছে ৰেষ্ট দিয়াৰ কাৰণে ভাবিলো এটা ভিডিঅ' বনাওঁ আৰু পৰিৱেশটো চাওক এনেকুৱা ধৰণৰ আৰু ডাইনিং টেবুলখন কিন্তু একদম খবলগীয়া আৰু ন সেইপিনে শুরু কৰি দিয়ে চলিয়ে শুরু কৰি দিলে আৰু পৰিৱেশটো ঠিক এনেকুৱা ধৰণৰ হৰিয়ালি হৰিয়ালি হে দোস্ত এটেক কৰো খোৱা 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 তুমিও খোৱা পলম নকৰি বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ঈদৰ বতৰ এইপিনেতো গৈ আছে পখিলাবিলাক আপোনালোকে বুজিছে চাগে তো আমাজনৰ পৰা অনা ডেলিভাৰী দিলে তো পুৰিটো নহয় কিন্তু পুৰিটো আমাজনৰ নহয় এনেয়ে গৈছোঁ এই আমাজনৰ বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ ডিউটিৰ পৰা তাৰপিছত কি ফ্লেভাৰ নেমু ফ্লেভাৰ নেমু ফ্লেভাৰ হয়নে নহয় হয়নে নহয় হয়নে নহয় হয়নে নহয় হয় কোনটো লৈ আনা তুমি ডিউটিৰ পৰা অহাৰ পিছত নেমু ফ্লেভাৰৰ নে হয়নে নহয় নাজানো পাঁচটা নে ছটা আছে পাঁচটা নে ছটা ফ্লেভাৰ আছে গ্ৰীণ টি গ্ৰীণ টি খোৱা কৰিছোঁ কয় কি গ্ৰীণ টি খালে কি হয় গ্ৰীণ টি খালে কি হয় আপোনালোকে কমেণ্টত জনাই দিয়ক নাজানো মই খাইছোৱে আৰু লাইফত ফাৰ্ষ্ট টাইম চাগে মই গ্ৰীণ টি খাবলৈ আৰু ডিউটিৰ পৰা অহাৰ পিছত এইপিনে ফুটবল খেলিব যাবৰ কাৰণে চব চব হৈছে এইপিনে গ্ৰীণ টি শকত না মানুহটো মানুহটো শকত যে হেল্ডি নেকি কি গ্ৰীণ টি তুমি প্ৰমোচনে কৰি থাকা আজি তিনিটাই আজি বেলেগ বেলেগ লোকেশ্যনত গ'লো আপোনালোকে যোনে যোনে নয়নক ফ'ল' কৰি থৈ দিছে ইনষ্টাগ্ৰামত ফ'ল' কৰি লওক যদি কৰা নাই তাৰপিছত খাই লওঁ ৰ'ব তাৰপিছত কি অঁ আৰু এইপিনে মিনি ব্ৰাঞ্চ মই তাক মিনি ব্ৰাঞ্চ নাম দি দিছোঁ এনি বেংক এনি বেংকৰ লোন এনি ইনকোৱাৰী আৰু মই ডেছক্ৰিপশ্যনত তাৰ ফেচবুকৰ আইডিটো দি দিম কিবা বেংকৰ লোন হওক কিবা হওক কি চাকৰি কৰাৰ বাহিৰেও বুলি ক'লে এইপিনে আমাৰ প্ৰহ্লাদ মেজৰ চাই আছে এইপিনে তো কি হ'ল আজি তিনিটাই বেলেগ বেলেগ জেগাত ডিউটি কৰিলোঁ এইকাৰণে অলপ প্ৰব্লেম এতিয়া লগ পাই এতিয়া সন্ধিয়া বাজিছে টাইমটো কিমান হ'ল চাই দিয়া তোমাৰ যি চকৰ ঘড়ীটো চাই দিয়া কেইটা ছয়টা দহ ছয়টা দহ আৰু এতিয়া ফুটবল খেলিব যাওঁ গ্ৰীণ টি খাই একদম বেয়া লাগে দেই খাই সঁচাকৈ বেয়া লাগিছে হে ভাল লাগিছে জানো কোৱাচোন ভাল নালাগে ভাল নাই লাগা এইটো এইটো ভাল নাই ভাল নাই লগা সঁচাকৈ হানি হানিও দি দিছা ভাল নাই লগা তাৰপিছত এতিয়া ফুটবল খেলিব যাওঁ ফুটবল খেলৰ তাৰ পৰা দেখুৱাই আছোঁ আৰু আমাৰ বাহিৰত যোনবিলাক বেলি ফুল বহুত ধুনীয়াকৈ ফুলিছে সেইটো দেখুৱাবলৈ ট্ৰাই কৰিম গাইছ কালি
কালি ভিডিওটো তেনেকে খামৰনি মাৰি খামৰনি মানে কেনেকে কালি ভিডিওটো কৰা নহল মানে বলচল খেলি আহাৰ পিছত ভাগৰো লাগে ইয়াৰ দিনটো ডিউটি ঠিক তেনেকুৱা ধৰণৰ তাৰপিছত এতিয়া এনেই বহি থাকোঁতে মানে ইনষ্টাগ্ৰামত এটা মেছেজ আহিলে মানে কি হ'ল ইনষ্টাগ্ৰামত কোনোবা এজনী ছোৱালীয়ে মোক মেছেজ কৰিছে নামটো মেনশ্যন নকওঁ মই দেখুৱাই দিম বাৰু মানে কোনোবা এজন বেলেগ ল'ৰাই মোৰ নামটো লৈ পেলাই মানে কি মোৰ নামটো লৈ নহয় ল'ৰাটোৰ নামটো ঠিকে আছে কিন্তু মোৰ ফটো ইউজ কৰি পেলাই মানে কথা পাতি আছে তো এইটো জানো ভাল কথা বাৰু কওকচোন তো মোৰেই বেয়া লাগিছে আৰু মই একশ্যন ল'ম আৰু ল'ৰাটোৰ নাম্বাৰটো মই আপোনালোকক দেখুৱাই দি আছোঁ আৰু যদি ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই আপোনালোকে তো ইনষ্টাগ্ৰামৰ লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম তো এক মিনিট দেখুৱাই আছোঁ মই নাম্বাৰটো ল'ৰাটোৰ মানে কি কৰি আছে মেছেজ কৰি পেলাই মানে কিবা হেৰি কৰি আছে এইটো এইটো চাব পাৰে এইটো চাওকচোন মোৰ হেৰি দিছে তাৰপিছত নাম্বাৰটো হ'ল এইটো এইটো ফ'কাছটো কৰা নাই 9435 এইটো এই ল'ৰাটোৱে মানে মেছেজ কৰি আছে মানে ছোৱালীজনীও ভাবিলে কি মই বুলিয়ে ভাবিলে চাগে সেইকাৰণে নাম্বাৰো শ্বেয়াৰ কৰি দিল তো এইবিলাক ভাল কি সেইকাৰণে মোৰ মানে কি হয় ইমান মই জেগে তাকে মোৰ তেনেকৈ মেছেজ কৰি নাথাকোঁ বাৰু আৰু ল'ৰাটোৰ ফেচবুকত এইটো আছে ফেচবুকত এনেকৈ আছে কিন্তু মানে ইনষ্টাগ্ৰামত নে কিহতহে মোৰ ফটোটি মানে ছোৱালীজনীৰ লগত কথা পাতি আছে তো মই ভাবিছোঁ একশ্যন লওঁ ইয়াৰ ওপৰত নান অ' নান মোৰ ফটো দি পেলাই বেলেগৰ লগত ছোৱালীৰ লগত কথা পাতি আছে ল'ৰা এটাই কোন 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 সেইটো তো মই ভাবিছোঁ একশ্যন এটা লওঁ কিন্তু নাম্বাৰটোও পাইছোঁ ল'ৰাটোৰ কিন্তু এতিয়া মই যদি কল কৰোঁ কথাটো বেয়া হ'ব মোৰ নাম্বাৰটোৰ পৰা তো 100 ডাইল কৰি পেলাই মই দি দিওঁ নেকি হা দি দিওঁ তো 100 ডাইল কৰি পেলাই মই দি দিম তো এইবিলাক ভাল নহয় আৰু মোৰ ডাইৰেক্ট একাউণ্টটোতো জানেই সকলোৱে ইনষ্টাগ্ৰামৰ সেইটো সেইটোত ফ'ল' কৰি ল'লেই হ'ল আৰু কি এইবিলাক মানে ফটোৱা কাম এইবিলাক ভাল নহয় নহয় তো একশ্যন লৈ আছোঁ নামটো ল'ৰাটোৰ কি দীপাংকৰ নে কি বুলি ক'লে তো ছোৱালীজনী অঁ ছোৱালীজনীয়ে মোক কৈছে দীপাংকৰক চিনি পোৱা নাই বুলি তো মই ক'লোঁ দীপাংকৰটো অঁ মোৰ নিজৰ দাদা এজনে আছে ট্ৰেইনিং কৰি আছে মৰাণত হেৰিত পুলিচত ছেকেণ্ড APBN নে ফাৰ্ষ্ট APBNত তো সি বুলি ভাবিলোঁ তাৰপিছত যেতিয়া ফটো দিছে নহয় ছোৱালীজনী বেলেগহে আৰু ছোৱালীজনীৰ অডিঅ' ক্লিপটো মই শুনাই দি আছোঁ আপোনালোকক মানে পিছত ক'লে যে মানে সি নহয় হেনো আপুনি বুলি ক'লে আপুনি হেনো তাৰ লগৰ মানে মই কোনো লগৰ নহয় কৈছে মানে আৰু এনেকে মানে মেছেজেছ কৰিছে আৰু মানে এনেকে দিয়ে যদি মই ভাবিলো আপোনাৰ ফটোকপি দিছিলে ন মই ভাবিলো চাগে আপুনি এনেকে মেছেজ কৰিছে প্ৰথমতে বাজনীৰ লগত মানে চিনাকি হ'ল বাজনীৰ পৰা মোৰ লগত এনেকে চিনাকি হৈছিলে মানে তাৰপিছত কৈছে যে আপুনি তাৰ হেনো লগৰ হয় হেনো সিও মানে কিবা আৰ্মি হেনো জম্মু কাশ্মীৰত থাকে হেনো তো এনেকে মানে এইবিলাক ভাল কথা নহয় খং উঠি যায় এইবিলাক কাৰণত কাৰণ মোৰ নামত মানে মোৰ আইডেণ্টি লৈ এনেকৈ তো ঠিক নহয় আৰু হয়নে নহয় তো 100 ডাইল কৰোঁ এতিয়া তো ভিডিঅ'টো আজি সৰুকৈ এনেকুৱাকৈ আছিলে মই ভিডিঅ'টো বেলেগ ধৰণৰহে মই বনাম বুলি ভাবিছিলোঁ কাৰণ কালি মানে কালি যোনটো শ্বট লৈছিলোঁ এই ভিডিঅ'টোতে দেখিছে যোনটো এমাজনৰ পৰা এনেকৈ ধুনীয়াকৈ অলপ ফানি টাইপৰ হ'ব তাৰপিছত আৰু গেম চেম খেলিলোঁ আৰু বেলি ফুলটো অলপমান দেখুৱাই দিলোঁ এনেকৈ তো ৰীল টাইপতে দেখুৱাব পাৰিলোঁ তাৰপিছত মানে কি হ'ল ফুটবল খেলিব গ'লে মোবাইল চোবাইল লৈ যোৱা নাযায় তো এইবিলাকেই সেইকাৰণে চবেই সাৱধান হ'ব এনেকুৱা কাম নকৰিব আৰু ইয়াৰ ওপৰত মই এতিয়া একশ্যন ল'ম তো ল'ৰাজনে যদি পাৰে মোক ক্ষমা খোজক নহ'লে ছোৱালীজনীক মোক ক্ষমা খুজিব নালাগে ছোৱালীজনীক ক্ষমা খুজিলেই হ'ল তো এইবিলাকে মোক ক্ষমা খুজি লাভ নাই কাৰণ মোৰ লগততো কি আৰু মোক ক্ষমা খুজিতকৈ মানে ছোৱালীজনীক ক্ষমা খোজক কাৰণ ছোৱালীজনীৰ লগতহে তেনেকুৱা কৰিছে হয় নহয় তো ঠিকে আছে আজিলৈ ভিডিঅ'টো এনেকৈ সামৰণি মাৰিছোঁ তো নেক্সট আকৌ এটা নতুন ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে জয় হিন্দ জয় আই অসম